হেল্ল' ভ্ৰৱান মই প্ৰেমী গগৈ মৰণ্য টিভিডলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কেইটামান ইংৰাজী শব্দ যিবোৰ অসমীয়াত ক'লেও বুজি পোৱাত অলপ অসুবিধা হয় বা আমি অসমীয়াত নকওঁৱে আহকচোন তেন্তে আমি সেই ইংৰাজী শব্দবোৰক অসমীয়া কি কয় জানো আমি ব্যৱহাৰ কৰা মোবাইলটোক সদায় ইংৰাজীত মোবাইল বুলিয়ে কওঁ কিন্তু এই মোবাইলক অসমীয়াত কি বুলি কয় জানেনে ইয়াক অসমীয়াত ভ্ৰাম্যমান বুলি কয় আমি সদায় ইংৰাজীতে কওঁ যে ৰিচাৰ্জ শেষ হ'ল ৰিচাৰ্জক অসমীয়াত কি কয় জানেনে ৰিচাৰ্জক অসমীয়াত কয় পুনৰ ভৰ্তি কেলকুলেটৰক অসমীয়াত কি বুলি কয় জানেনে কেলকুলেটৰক অসমীয়াত কয় গণনা যন্ত্ৰ আমি ব্যৱহাৰ কৰা ইণ্টাৰনেটক অসমীয়াত কয় আন্তৰ্জাল আমি মোবাইলত প্ৰায় পাছৱৰ্ড লগাই থওঁ এই পাছৱৰ্ডক অসমীয়াত কি বুলি কয় জানেনে এই পাছৱৰ্ডক অসমীয়াত কয় গোপন সংকেত আমি ৰোগী এজনক হস্পিটেললৈ নিবলৈ হ'লে এম্বুলেঞ্চ এখন মাতোঁ এই এম্বুলেঞ্চৰ অসমীয়া শব্দটো হৈছে আহত বা ৰোগী কঢ়িওৱা জান আমি ৰাস্তাৰে গৈ থাকোঁতে প্ৰায়ে ছিগনেল দেখা পাম এই চিগনেলক অসমীয়াত কয় সংকেত আপোনালোকে বাৰু ভেলিডিটিৰ অসমীয়া শব্দটো জানেনে ভেলিডিটিৰ অসমীয়া শব্দটো হৈছে বৈধতা চাকৰি জীৱনত মানুহৰ প্ৰমোচন হয় এই প্ৰমোচনক অসমীয়াত কি কয় বাৰু এই প্ৰমোচনক অসমীয়াত কয় পদোন্নতি এটা বেমাৰৰ নাম হৈছে কেঞ্চাৰ এই কেঞ্চাৰক অসমীয়াত কয় কৰ্কটক অসমীয়াত কি বুলি কয় বাৰু জানেনে টিকেটক অসমীয়াত কয় নিদৰ্শন পত্ৰ বা অধিকাৰ পত্ৰ এই চাৰ্টিফিকেটৰ অসমীয়া শব্দটো হ'ল প্ৰমাণ পত্ৰ আপডেটৰ অসমীয়া শব্দটো বাৰু আপোনালোকে জানেনে আপডেটৰ অসমীয়া শব্দটো হৈছে অদিতকৰণ বা আধুনিকৰণ আমি চাহ খাওঁতে ব্যৱহাৰ কৰা কাপটোক সদায় ইংৰাজীত কওঁ যে কাপ এই কাপটোৰ অসমীয়া শব্দটো হৈছে পিয়লা আজিৰ এই আধুনিক যুগত ব্যৱহৃত এটা যন্ত্ৰ হৈছে কম্পিউটাৰ যাক নেকি আমি সদায় ইংৰাজীত কম্পিউটাৰ বুলিয়েই কওঁ এই কম্পিউটাৰৰ অসমীয়া শব্দটো হৈছে পৰিকলন যন্ত্ৰ কেলেণ্ডাৰক বাৰু অসমীয়াত আপোনালোকে কি বুলি কয় জানেনে কেলেণ্ডাৰক অসমীয়াত কয় বৰ্ষপঞ্জী দেউতাৰ মুখত প্ৰায়ে শুনি থকা এটা শব্দ হৈছে অফিচলৈ যাওঁ এই অফিচক অসমীয়াত কি বুলি কয় জানেনে এই অফিচক অসমীয়াত কয় কাৰ্যালয় মিউজিয়ামৰ অসমীয়া শব্দটো হৈছে যাদুঘৰ আমাক বিদ্যালয়ত প্ৰয়োজন হোৱা এখন বহী হৈছে ডায়েৰী আৰু আমি ডায়েৰী বুলি ক'লেহে চিনি পাওঁ এই ডায়েৰীৰ অসমীয়া শব্দটো হৈছে দিনপঞ্জী বা দিনলিপি প্ৰায়ে কোৱা শুনো যে ৰোগীজনৰ লিভাৰটো বেয়া হৈছে এই লিভাৰৰ অসমীয়া শব্দটো হ'ল যকিত আজিকালি কিছুমান ছাত্ৰ ছাত্ৰীক হোষ্টেলত থোৱা দেখা যায় আৰু আমি হোষ্টেল বুলি কলে ভালদৰে চিনি পাওঁ এই হোষ্টেলৰ অসমীয়া শব্দটো কি বাৰু আপোনালোকে জানেনে হোষ্টেলৰ অসমীয়া শব্দটো হল ছাত্ৰাবাস বা আৱাসিক গৃহ